আছে মন্দিৰ দেলো হিলবাৰি মোৰ লগত আছে নিকুমনি কলিতা ডিম্পুদা হাই ডিম্পুদা হাই আৰু মিলাও আমি মন্দিৰ যাই পাম আৰু তো গাইস ফাইনালি আজি ডিম্পুদাক লগ পালো বহুত বছৰ মূৰত মানে আশা কৰি আছিলোঁ ডিম্পুদাক ডিম্পুদাক লগ কৰা মানুহ ফটো পৰি মুডাল আ ক ডিম্পুদাৰ মোটামুটি কিমানমান নাম্বাৰ আছে ফোনটোত নালাগে নালাগে যাব ভূঁই ৰুবলৈ ধুনীয়া গান এটা গাইছে বোকা পানী লাগিব নতুন পুৰণি তো আমি মনে মনে এসো পাশে দি মন্দির তো আহি পালো নাকি মন্দির তো এও পুরা পূজা পূজা পাতা ঘুমে গেল তো ময়ও আরো ইয়াটা সঠিক পুজ্য ভগবান এইটো মই সঠিক পুজ্য নাকি বাবা ঠিক আছে তো মহাদেব বাবা মন মেইন ফটোশ্যুট করে আছে মানে ফটোশ্যুট করে আছে নামতহে পাব দেই বাবু হ'ব নামত পালেই হ'ব কামত আহি যাব আমাৰ কলটো নিকমনি লৈ ডিম্পুদা প্ৰসাদ বাহতে দিলোঁ ডিম্পুদা আগতে কেমেৰা আছে না এতিয়া আমি অভিনাকী মন্দিৰৰ পৰা যাম ৰ'ব ৰ'ব এইখিনিতে আপোনালোকক জনাই থওঁ যে ডিম্পুদাই দ্য ইউথ ছচাইটি পাঠশালা এন জি অ' এটাৰ নিমন্ত্ৰণ জনোৱা হৈছিল আৰু তাৰ সেইমৰ্মেই তেওঁ আহি উপস্থিত হৈছিল আৰু আমিও তেওঁক লগ কৰিছিলোঁ আৰু এই ইউথ ছচাইটিৰ জৰিয়তে বিভিন্ন কলা সংস্কৃতিৰ লগত জড়িত লোকসকলক সম্বৰ্ধনা দিয়া হৈছিল বিভিন্ন সভা সমিতি তেখেতসকলে অজাপালি কৰি আহিছিল কিন্তু আজি দুই বছৰৰ পৰা কৰোণা মহামাৰীয়ে এনেকুৱা অৱস্থা কৰিলে তো শেষত যদি ভিডিওটো ভাল পালে লাইক কমেন্ট আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব জয় ডিম্পুদা।